नमस्कार বন্ধুবানী সকল, আসামিস ওয়ার্ল্ড ইউটিউব চ্যানেলটোলৈ আপোনালোকক স্বাগতম জনাইছো। বন্ধুবানী সকল, আজি আমি আপোনালোকক জনাবলৈ গৈ আছো যে 2021 বৰ্ষটো আৰ নামৰ মানুহৰ কেনেদৰে পাৰ হ'ব। ৰাখীৰ দ্বাৰা মানুহৰ ভৱিষ্যত যেনেকৈ জানিব পাৰি, ঠিক তেনেকৈ জানিব পাৰি নামৰ প্ৰথম আখৰৰ দ্বাৰা আপুনি কেনে তথা আপোনাৰ ভৱিষ্যত কেনে হ'ব। কাৰণ নামৰ মাজতে মানুহৰ স্বভাৱ আচৰণ লুকাই থাকে, যিয়ে আমাৰ জীৱনক প্ৰভাৱিত কৰে। জ্যোতিষ অনুযায়ী নামৰ প্ৰথম আখৰৰ দ্বাৰা এজন ব্যক্তিৰ গোটেই বছৰটো কেনেদৰে পাৰ হ'ব তাৰ বিষয়ে জানিব পাৰি। তেন্তে আহক জানো আৰ নামৰ মানুহৰ 2021 বৰ্ষটো কেনেদৰে পাৰ হ'ব। যাৰ নাম আৰ দি আৰম্ভ হয় তেওঁলোক সকলো কামতে উৎসাহী হয়। তেওঁলোকৰ ধৈৰ্য আৰু সহ্যৰ ক্ষমতা অনেক বেছি। এনে লোক পৰিশ্ৰমী হয়, আনৰ প্ৰতি সহমৰ্মিতা হয়। এনে লোক মাজে মাজে এনে লোক প্ৰায় হিংসিঙীয়া হোৱা দেখা যায়। ভীষণ আবেগপ্ৰৱণ হয় আৰ নামৰ মানুহ, যাৰ বাবে অনেক সময়ত এওঁলোকে হিতাহিত জ্ঞান হেৰুৱাই পেলায়। আৰ নামৰ ব্যক্তিৰ বাবে শাৰীৰিক আকৰ্ষণ খুব বেছি প্ৰয়োজনীয় বস্তু নহয়। সকলো সময়তে নিজকে প্ৰমাণ কৰাৰ চেষ্টা অব্যাহত ৰাখে। জ্ঞানৰ ক্ষেত্ৰত বিচৰণ কৰাত ভাল পায় আৰ নামৰ ব্যক্তিয়ে। গতিকে যিকোনো বিষয়তে এনে লোকৰ জ্ঞান অতুলনীয়। জ্ঞান যিহেতু এওঁলোকৰ বেছি, গতিকে কূটনীতি বুদ্ধিও এওঁলোকৰ তুমুল। সকলোকে বিপদ আপদত এনেলোকে সহায় কৰে। যাৰ নাম আৰ দি আৰম্ভ হয় তেওঁৰ মাজত এটা শিল্পীসত্তা থাকে। ইয়াৰোপৰি এওঁলোক সংস্কৃতিবান মানুহ হয়। এই দুয়োটা মিলি এওঁলোকক আনৰ পৰা পৃথক কৰে। আৰ নামৰ ব্যক্তিয়ে নিজৰ পৰিয়ালৰ প্ৰতি বিশেষ ধ্যান ৰাখে। নিজৰ পৰিয়ালৰ বাবে সকলোবোৰ ত্যাগ কৰিবলৈ সাজু থাকে। এনেলোকে বিলাসিতাৰ যাৱতীয় বস্তু পচন্দ কৰে, যাৰ দ্বাৰা পৰিবাৰ গৃহস্থ সুখী হয়। সাধাৰণতে আৰ নামৰ মানুহ দানশীল। বহু ক্ষেত্ৰত এনেলোকে দান কৰা দেখা যায়। খুব বিনয়ী ধৰণৰ মানুহ হয় এনেলোক, ফলত অনেকেই এওঁলোকৰ সংগ পচন্দ কৰে। এতিয়ালৈকে জানিলোঁ আৰ নামৰ ব্যক্তিৰ বৈশিষ্ট্য। এতিয়া জানো আহক আৰ নামৰ মানুহৰ 2021 বৰ্ষটো কেনেদৰে পাৰ হ'ব। আৰ নামৰ মানুহৰ 2021 বৰ্ষটো বহু দিশৰ পৰাই ভাল বুলি প্ৰমাণিত হ'ব। এই বছৰ নিজৰ প্ৰতি ধ্যান ৰাখিব, আত্মবিশ্বাস বঢ়াৰ বাবে নতুন সুযোগ পাব। 2021 বৰ্ষত খোৱা বোৱাৰ প্ৰতি খেয়াল ৰাখিব আৰ নামৰ মানুহে। যি বিয়াৰ অপেক্ষাত আছিল তেওঁলোকৰ বিয়া হ'ব পাৰে 2021 বৰ্ষত। ব্যৱসায়ত উন্নতি। 2021ত কমিউনিকেশ্যন, ৰাইটিং, শিল্পকলা, ভ্ৰমণ, মিডিয়া সম্বন্ধীয় বিষয়ত সুফল পোৱাৰ সম্ভাৱনা ৰৈছে। এই বছৰ ভাই ভনীৰ প্ৰতি স্নেহশীল হ'ব, আপোনাৰ উচ্চাকাংক্ষা পূৰণ হ'ব, যদিও বছৰৰ মাজে মাজে বাধাপ্ৰাপ্ত হ'ব পাৰে। 2021ত আৰ নামৰ মানুহে কিছু ধৈৰ্য ধৰাৰ প্ৰয়োজন। জুলাই মাহৰ পাছৰ পৰা আৰ্থিক সমস্যা দূৰ হ'ব, বিদেশ ভ্ৰমণৰ যোগ দেখা যায়, নিজৰ দেউতাক তথা শিক্ষকৰ প্ৰতি যত্নৱান হ'ব। 2021ত সম্পত্তিৰ ক্ষেত্ৰত কিছু সমস্যাৰ যোগ দেখা যায়, সন্তানক লৈ কোনো ধৰণৰ সমস্যা দেখা নাযায়। 2021ত আৰ নামৰ মানুহৰ প্ৰেমযোগ শুভ, নতুন প্ৰেমৰ সম্ভাৱনা দেখা যায় এই বছৰ। এই নতুন বছৰত প্ৰেমৰ ভুল বুজাবুজি নাইকিয়া হৈ পৰিব, দাম্পত্য জীৱন সুখী। বন্ধু বান্ধৱীসকল, এয়া আছিল আৰ নামৰ ব্যক্তিৰ 2021 বৰ্ষটো কেনেদৰে পাৰ হ'ব তাৰ বিষয়ে। ভিডিঅ'টো ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।